মোৰ লৰা ধ ধৰ প্ৰাণজিত দাসে গুজৰাটত কাম কৰিবলৈ এজন লৰাই লৈ গৈছিল কি নাম লয়ন মোৰ অ দেউতাকৰ দেউতাকৰ নাম সোণেশ্বৰ নয়নৰ বাপাকৰ নাম কিমান দিন হ'ল মোটামুটি ধৰক মাহৰ মাহ হৈ গ'ল কেনেকে মৃত্যু হোৱা বুলি আপোনালোকক খবৰ দিছে মানে এই নয়ন বোলা ল'ৰাটোৱে যোৱাকালি আমাৰ গাঁৱৰ এজন ল'ৰাটোক কৈছে কি যে শিৱমাহাৰ গাৰ্জেনে কৈ দি শিৱম বিল্ডিঙৰ পৰা পৰি পেলাই মানে তৎ ভট নাই গতিকে ডাক্তৰ এটাত নিয়া হৈছিল ডেট এনেকৈ ক'লাক বিল্ডিঙৰ পৰা পৰিছে একবাৰ ক'লে বিল্ডিং একবাৰ ক'লাক লেট্ৰিঙৰ পৰা পঢ়া বুলি এনেকৈ মানে তিনি ধৰণৰ কথা হৈছে একবাৰ ক'লে মাথা ঘূৰি পঢ়া বুলি

কি বুলি মানে মৰণ মানে কি কোনোবাই ধৰ ইয়াৰ আগত কোনোবাই বোলে কৈছিল তাক বেয়া কথা মাৰিম বুলি দম দিছিল বেয়া বেয়া মানে ভাষা কোৱাতে সি অকণমান খং কৰিছিল লৰাজনে আমাক ইয়াৰ নমৰাৰ আগতে আৰু কি ইতিমধ্যে ডেৰমাহ হৈ যোৱাৰ পিছত হৈ গ'ল হয় নমস্কাৰ মই পোনপ্ৰথমে ডি ডি নৰ্থ ইষ্ট আৰু জনজাগৰণ নিউজ চেনেলক ধন্যবাদ জনাইছোঁ মই আজি এই দুই নং বেনিবাৰী গাঁও শ্ৰী বিৰো দাসৰ চোতালত যি শোকাবহ পৰিস্থিতি হৈছে ইয়াত আহি আজি আমি থিয় হৈছোঁ গাঁৱত অসংখ্য গাঁৱৰ লোক ইয়াত আহি জমা হৈছে আমি জানিব পৰা মতে তেখেতৰ কনিষ্ঠ পুত্ৰ প্ৰাণজিত দাস দাঁতি কাষৰীয়া গাঁও আমাৰ মৌতুপুৰীৰ নয়ন দাসৰ লগত খোনেশ্বৰ দাস দাসৰ ল'ৰা নয়ন দাসৰ লগত গুজৰাটলৈ কাম কৰিবৰ বাবে লৈ গৈছিলে জানিব পৰা মতে যোৱাকালি ছয়টামান বজাত ফোন কৰি জনাইছে যে নয়ন দাস প্ৰাণজিত দাসৰ মৃত্যু হৈছে বুলি এতিয়া ইয়াৰ আগতেও প্ৰাণজিত দাসে দেউতাকক ফোন কৰি কৈছিলে যে তেওঁ তাত অসুবিধা পাইছে কিছুমান কাম কৰাৰ লগৰ ল'ৰাই থমকি দিয়ে বেয়া ব্যৱহাৰ কৰে হয়তো তাৰ মাজত সিহঁতৰ হয়তো কিবা কথা কটাকতি হৈছে নোহোৱাকৈ থাকিব নোৱাৰে তৎসত্তেও দেউতাক নিৰূপায় দুখীয়া মানুহ ইমান দূৰত্ব যোগাযোগ কৰিব নোৱাৰে একো নাজানে অশিক্ষিত মানুহ দেউতাক হাউলি মিউনিচিপালিটিত চাফাই কৰ্মী হিচাপে কাম কৰিছিলে এতিয়া অৱসৰপ্ৰাপ্ত তেওঁ ঘৰতে থাকে স্বাস্থ্য সিমান ভাল নহয় তো তেওঁলোকে যোগাযোগ কৰিব পৰা নাই কান্দি কাটি ঘৰতে আছিলে আজি যোৱাকালি সেই দুৰ্ভাগ্যজনকভাৱে সোকা খবৰটো পালে তেওঁলোক এতিয়া শোকত ভাগি পৰিছে আমি স্থানীয় ব্যক্তি হিচাপে গাঁওবাসী হিচাপে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক জনাব বিচাৰিছোঁ তেওঁ যাতে উচিত তদন্ত কৰি এই শকবন্ত পৰিয়ালটোক নিয়াই প্ৰদান কৰে তাৰে কামনা কৰিছো আনুমানিক হ'ব আৰু তাত যোৱাৰ আগতলৈকে ধাবাটো কাম কৰে মানে জগালি হিচাপে ৰাজমিস্ত্ৰী পকা মিস্ত্ৰীৰ লগতো কাম কৰে বুলি আমি সকলোৱে জানো আৰু গাঁৱৰ বাসীয়ে ত' তেনেকুৱা কোনো বেমাৰ থকা বুলি আমি নাভাবো আপোনালোকৰ কিবা সন্দেহ আমাৰ এতিয়া দেউতাকে যিখিনি ভাষ্য কলে যে কেইদিন আগতীয় মানে ফোনত জনাইছিলে যে তেখেতে তাত অলপ অস্তি মানে সঁহাৰি কৰি আছিলে তো সেই হিচাপে সন্দেহ হয় সেই হিচাপে সন্দেহ হয় কৰি মুখ্যমন্ত্ৰী মহোদয়ে ন্যায় প্ৰদান কৰিলে নিশ্চয় মানে পৰিয়ালটো উপকৃত হ'ব